নমস্কাৰ সুপারফাস্ট প্রাইম টাইমৰ সৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ। অবশেষত খালিস্তানী নেতা অমৃতপাল সিঙক গ্ৰেপ্তাৰ কৰা হৈছে। পঞ্জাৱৰ মুগাৰ পৰা আৰক্ষীয়ে কৰায়ত্ত কৰে খালিস্তানী নেতাজনক। আত্মসমৰ্পণৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৱাৰিছ পঞ্জাৱ দে নেতা অমৃতপাল সিঙক। প্ৰতি নিশা পঞ্জাৱ আৰক্ষীয়ে অভিযান চলাই মুগাৰ পৰা গ্ৰেপ্তাৰ কৰে অমৃতপাল সিঙক। 36 দিনৰ অন্তত গ্ৰেপ্তাৰ কৰা হয় খালিস্তানী নেতাগৰাকীক। 18 মাৰ্চৰ পৰা পলাতক হৈ আছিল আৰু পূৰ্বে 9 জন খালিস্তানী নেতাক অনা হৈছিল ডিব্ৰুগড় কাৰাগাৰলৈ। গ্ৰেপ্তাৰ পিছতে ডিব্ৰুগড়লৈ অনা হৈছে খালিস্তানী নেতা অমৃতপাল সিঙক। বিশেষ বিমানযোগে অমৃতপাল সিঙক ডিব্ৰুগড় কাৰাগাৰলৈ আনিছে পঞ্জাৱ আৰক্ষীয়ে। ডিব্ৰুগড় কাৰাগাৰত ধৃত অমৃতপাল সিঙক ৰখা হৈছে। ডিব্ৰুগড় কাৰাগাৰত 10 জনলৈ বৃদ্ধি হৈছে এতিয়া খালিস্তানীৰ সংখ্যা। ডিব্ৰুগড় কাৰাগাৰলৈ 10 খালিস্তানীক স্থানান্তৰ কৰাৰ পিছতে অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। সংস্থাপনৰ বাবে অনা হৈছে 12টা CCTV কেমেৰা। জেলত পূৰ্বে সংযোগ কৰা হৈছিল 57টা CCTV কেমেৰা। খালিস্তানী অমৃতপাল সিঙক গ্ৰেপ্তাৰৰ পাছতে পঞ্জাৱৰ মুখ্যমন্ত্ৰীৰ সংবাদ মেল দেশৰ শান্তি আৰু আইন বিঘ্নিত কৰা বিচৰাসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি উল্লেখ কৰে মুখ্যমন্ত্ৰী ভগৱান মানে। কোনো নিৰপৰাধী লোকক হাৰাশাস্তি কৰা নহয় বুলিও ক'লে মানে। শ্ৰীনিবাস বিধিৰ ঘৰত জাননী আৰিলে অসম আৰক্ষীয়ে। CRPC 41A অধীনত জাননী জাৰি কৰা হৈছে। 2 মে'ত দিছপুৰ থানাত দিনৰ 11 বজাত হাজিৰ হ'ব লাগিব শ্ৰীনিবাস। নিৰ্দিষ্ট সময়ত হাজিৰ নহ'লে গ্ৰেপ্তাৰ হ'ব শ্ৰীনিবাস। অংকিতাকাণ্ডৰ পিছতে বিপদত পৰিছে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস বিভি। গ্ৰেপ্তাৰ হ'ব পাৰে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস। ADCP মৈত্ৰী ডেকাৰ নেতৃত্বত কৰ্ণাটকলৈ ৰাওনা হোৱা অসম আৰক্ষী দলে শ্ৰীনিবাসৰ ঘৰত আৰিছে জাননী। অংকিতা গোচৰৰ পিছতে এই বিপদ যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীলৈ। ইফালে নেতৃত্বৰ ওপৰত অভিযোগ দি দলৰ ৰূপত পৰিল অংকিতা দত্ত। অংকিতাৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত ল'লে দলৰ হাইকমাণ্ডে। দলৰ পৰা বহিষ্কাৰ কৰা হ'ল অংকিতাক। 6 বছৰৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰিলে অংকিতাক। যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিৰ বিৰুদ্ধে গোচৰ দিয়াৰ পিছতে দলৰ পৰা বহিষ্কাৰ কৰা হয়। শ্ৰীনিবাসৰ বিৰুদ্ধে মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগত দিছপুৰ থানাত গোচৰ ৰুজু কৰিছিল অংকিতাই। শ্ৰীনিবাসৰ বাসগৃহত অসম আৰক্ষীয়ে আইনী জাননী জাৰি কৰাৰ পিছত প্ৰতিক্ৰিয়া AICCৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ ৰণদীপ সূৰ্যেৱালাৰ। বাতৰি শিৰোনাম দখল কৰি থাকিবৰ কাৰণে মুখ্যমন্ত্ৰী এনে কাৰ্য কৰি আহিছে আৰু অভিযোগক সন্তুষ্ট কৰি ৰাখিব খোজে বুলি ক'লে নেতাগৰাকীয়ে। Who is trying to outbid Mr. Amit Shah to his post has become now infamous for these antiques to stay in news. I won't name him for nobody knows him. সূৰ্যেৱালাৰ টুইটৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আইন অনুসৰি অসম আৰক্ষীয়ে কাম কৰি আছে। এগৰাকী মহিলা কংগ্ৰেছ কৰ্মী গোচৰৰ ভিত্তিত IPC 354 ধাৰাত অনুসন্ধান চলাই থকা বুলি জানিবলৈ পোৱা গৈছে। কংগ্ৰেছৰ পৰা বহিষ্কাৰৰ পিছত এতিয়া কি হ'ব অংকিতা দত্তৰ ৰাজনৈতিক ভৱিষ্যত? বিজেপিত যোগদান কৰিবনে, আন কিবা পদক্ষেপ ল'ব অংকিতাই? ইয়াকে লৈ এতিয়া সৰব চৰ্চা। আমগুৰি সমষ্টিত আগন্তুক 6 বছৰৰ বাবে কংগ্ৰেছত যৱনিকা পৰিল প্ৰয়াত অঞ্জন দত্ত পৰিয়ালৰ ৰাজনীতি। 6 বছৰৰ বাবে বহিষ্কাৰ হৈছে অংকিতা। ৰাজনীতিত ধৈৰ্যৰ প্ৰয়োজন আছে আৰু অংকিতা দত্তই ধৈৰ্য ধৰিব লাগিছিল বুলি মন্তব্য কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। অংকিতা দত্তৰ এই ঘটনাটোৰ দুৰ্ভাগ্যজনক। সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে বিলুপ্তি হ'ব এতিয়া আমগুৰি সমষ্টি। আৰু সমষ্টি যদি পুনৰ নিৰ্ধাৰণ নহয় তেন্তে আমগুৰি সমষ্টি কংগ্ৰেছৰ এটা বিকল্প প্ৰাৰ্থী থাকিব লাগিব। কংগ্ৰেছৰ বাবে ভাল সমষ্টি হৈছে আমগুৰি। আমগুৰি সমষ্টিত বিকল্পৰ সন্ধানত এতিয়া কংগ্ৰেছ নেত্ৰী। তেওঁ ধৈৰ্য ধৰা উচিত আছিল আৰু ৰাজনৈতিক উত্থান পতন সদায়ে হয়। তেওঁৰ দুবাৰ তেওঁ পৰাজয়ৰ সন্মুখীন হৈছে। এবাৰ নিশ্চিতভাৱে আমাৰ দলৰ প্ৰাৰ্থী হিচাপে আমগুৰিৰ পৰা তেওঁৱেই হ'ল হয়। কংগ্ৰেছ নেত্ৰী অংকিতা দত্তক বহিষ্কাৰ কৰাৰ সম্পৰ্কত এয়া কংগ্ৰেছৰ ভিতৰুৱা কথা বুলি মন্তব্য কৰে মন্ত্ৰী জয়ন্ত বন্দ্যোপাধ্যায়ে। সেয়ে কংগ্ৰেছে দলৰ মজিয়াত আলোচনা কৰিব লাগিছিল। বিতৰ্ক চলি থকা কালত বিজেপিয়ে সহজে তেওঁক দলত ল'ব বুলি নাভাবে। বিজেপি এতিয়া মহাসাগৰ। কাৰ্যকৰ্তা অলেখ। কাম কৰিবলৈ আহল বহল ঠাইৰ দৰকাৰ। সেয়েহে জিলাই জিলাই হৈছে বিজেপিৰ কাৰ্যালয়। ধুবুৰী বিজেপিৰ নৱনিৰ্মিত ভৱনৰ ভূমিপূজন কৰি এই মন্তব্য মন্ত্ৰী জয়ন্ত বন্দ্যোপাধ্যায়ৰ। কংগ্ৰেছৰ কোনো ভাল মানুহ থাকিব নোৱাৰে, এইটো কংগ্ৰেছৰ কালচাৰ। সেইবাবে বহু কংগ্ৰেছ নেতাই দল ত্যাগ কৰি বিজেপিলৈ আহিছে। কংগ্ৰেছ নেত্ৰী অংকিতা দত্তক দলে বহিষ্কাৰ কৰা সন্দৰ্ভত এই প্ৰতিক্ৰিয়া মন্ত্ৰী যোগেন মহনৰ। অংকিতা দত্ত সন্দৰ্ভত নলবাৰীত সাংসদ দিলীপ শইকীয়াইও কৰিছে মন্তব্য। আইনে ইতিমধ্যে কাম কৰিছে আৰু দিছপুৰ থানাৰ পৰা নটিছ জাৰি কৰিছে শ্ৰীনিবাসক। 2 মে'ত শ্ৰীনিবাস হাজিৰ হ'ব লাগিব দিছপুৰ থানাত। কংগ্ৰেছত এতিয়া আত্মীয়তাৰ পৰিৱেশ নাই, কেৱল লবিকেন্দ্ৰিক ৰাজনীতি। অংকিতা দত্তক যিটো সময়ত কংগ্ৰেছে সুৰক্ষা দিব লাগিছিল সেইটো সময়ত বহিষ্কাৰ কৰিছে। কংগ্ৰেছৰ মানসিকতা প্ৰতিপন্ন হৈছে অংকিতা দত্তৰ ক্ষেত্ৰত। অংকিতা দত্ত বিজেপিত অহাৰ সম্ভাৱনা নাই বুলি মন্তব্য কৰে দিলীপ শইকীয়াই।
গুৱাহাটীলৈ আহিব অসম প্ৰদেশৰ তত্ত্বাবধায়ক জিতেন্দ্ৰ সিং 27 এপ্ৰিলত গুৱাহাটীলৈ আহিব জিতেন্দ্ৰ সিং অসমৰ প্ৰতিটো লোকসভা সমষ্টিত কংগ্ৰেছে অনুষ্ঠিত কৰিব সভা 10 মে'ত গুৱাহাটীত অনুষ্ঠিত হ'ব ঐক্যবদ্ধ বিৰোধী অভিৱৰ্তন দেশত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে বিগত 24 ঘণ্টাত 10112 জন নতুনকৈ আক্ৰান্ত হৈছে সম্প্ৰতি দেশত 68806 জন কোভিড আক্ৰান্ত আছে আৰু এদিনত কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে 42 জন লোকৰ তিনিচুকীয়া আৰু দবকাত নিশা বিধংকী ধুমুহা বৰষুণ আৰু কিলা বৃষ্টিত ক্ষতিগ্ৰস্ত হৈছে বিস্তীৰ্ণ অঞ্চল তিনিচুকীয়া চহৰৰ মাছমজিয়াত উভালি পৰিছে প্ৰকাণ্ড গছ আৰু ডিগবৈটো নিশা প্ৰচণ্ড ধুমুহা কিলা বৃষ্টিত গছৰ ডাল পৰি দুজন লোকৰ মৃত্যু হৈছে নিশা বাইকেৰে ঘৰলৈ গৈ থকাৰ সময়তে মৃত্যু হয় যুৱকজনৰ বাইকৰ পিছত বহি থকা দেৱকুমাৰ নামৰ যুৱকজনৰ মৃত্যু হৈছে ডুমডুমা বৰাপা জানতো আন এজন লোকৰ মৃত্যু হৈছে প্ৰচণ্ড ধুমুহাত গছ পৰি মৃত্যু হৈছে এজন লোকৰ ডুমডুমা বৰাপা জান মোলান পথাৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো তিনিচুকীয়াত প্ৰচণ্ড ধুমুহা বৰষুণ আৰু শিলা বৃষ্টিয়ে ক্ষতিগ্ৰস্ত কৰিছে বিস্তীৰ্ণ অঞ্চল চহৰৰ লগতে গ্ৰামাঞ্চলতো প্ৰকাণ্ড গছ উফালি পৰি ক্ষতি সাধন হৈছে গছ উফালি পৰাৰ ফলত বিদ্যুৎ সেৱা ব্যাহত হৈ পৰিছে আৰু এই ধুমুহাৰ ফলত বহু লোক গৃহহাৰাও হৈ পৰিছে নিশাই শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ উপস্থিত হৈ ভুক্তভোগী পৰিয়ালসমূহক আশ্ৰয় শিবিৰত থকাৰ ব্যৱস্থা কৰি দিছে ইফালে নিশাই উদ্ধাৰ কাৰ্যত উপায়ুক্ত স্বপ্ননীল পালে সহযোগিতা আগবঢ়াইছে তিনিচুকীয়া জিলাৰ হাবজান অঞ্চলতো ধুমুহাৰ তাণ্ডৱ ধুমুহাই বহু লোকৰ ঘৰ বাৰী ধ্বংস কৰাৰ লগতে আহত কৰিছে কেইবাজনো লোককো ঠায়ে ঠায়ে ঘৰৰ টিনপাত উৰুৱাই নিয়াৰ ফলত আশ্ৰয়হীন হৈ পৰিছে বহু লোক ডিফুট এ চি এছ মুকুল কথাৰ সন্ত্ৰাস সৈন্যলৈ গুলী চলাই এ চি এছ গৰাকীয়ে এগৰাকী ভুক্তভোগী মহিলাই কৰিছে অভিযোগ পৰিয়াল কেন্দ্ৰিক বিবাদক লৈ সন্ত্ৰাস চলোৱাৰ অভিযোগ এ চি এছ মুকুল কথাৰ বিৰুদ্ধে ডিফু থানাত গোচৰ ৰুজু এ চি এছ বিষয়া মুকুল কথাৰে গুলীচালনা কৰা ঘটনাৰ পিছতে ডিফু চহৰত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া চি চি টিভি ফুটেজত স্পষ্ট হৈছে বিষয়াগৰাকীয়ে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ সন্মুখতে তেওঁৰ পত্নীৰ জ্যেষ্ঠ ভগ্নীক আক্ৰমণ কৰিবলৈ উদ্যত হৈছে কাহিলীপাৰাত ভগদত্তপুৰ আৰক্ষীৰ অভিযান কাহিলীপাৰাৰ উজ্জ্বল নগৰত চলিছে এই অভিযান অভিযানত উৎখাত হৈছে কেইবাটাও চোলাই ঘাটি ধ্বংস কৰা হৈছে 1000 লিটাৰতকৈ অধিক চোলাই চোলাই প্ৰস্তুত কৰা সামগ্ৰীও জব্দ কৰিছে আৰক্ষীয়ে নগাঁৱত বোৱাৰীৰ মৃত্যুক লৈ চাঞ্চল্য হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ পৰিয়ালৰ নগাঁৱৰ বেঙেনা আটিত সংঘটিত হৈছে ঘটনা স্বামীৰ বিৰুদ্ধে চাহিদা বেগমক হত্যা কৰাৰ অভিযোগ স্বামী নাজিৰ শ্বেখ ওৰফে মুখতাৰ বিৰুদ্ধে হত্যাৰ অভিযোগ 2021 চনত আলফা স্বাধীনত যোগদান কৰিছিল তিনিচুকীয়া তৰাণি গাঁৱৰ চাৰি যুৱকে আৰু ইয়াৰে তিনিকেইটাৰে ইতিমধ্যে সেনা আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে একেলগে চাৰিকেইটাৰে পলায়ন কৰি অহাৰ পাছত মাছ ৰাস্তাৰ পৰাই সন্ধানহীন হৈ পৰিছে তৰাণি গাঁৱৰ পলাশ মৰাণ দ্বিতীয়ত প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ নিৰ্মাণত দুৰ্নীতি কোকৰাঝাৰ জানালি গাঁৱত পি এম এ গৃহ নিৰ্মাণৰ এসপ্তাহৰ পিছতে খহি পৰিছে ঘৰৰ দেৱাল নৰেশ নাৰ্জাৰীৰ নামত নিৰ্মাণ কৰা হৈছিল চৰকাৰী ঘৰটো ঘৰৰ দেৱাল খহি ৰাকেশ মণ্ডল আৰু সোনু মণ্ডল আহত হৈছে আৰু প্ৰথমতে প্ৰাণৰেখা পৰিছে আন এজন সদস্যৰো গৃহ নিৰ্মাণৰ দায়িত্ব লৈছিল ভি চি ডি চিৰ চেয়াৰমেন মেম্বাৰে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবে এনেদৰে খহি পৰাৰ অভিযোগ কৰিছে পৰিয়ালে ৰঙিয়া ধুইবালা গাঁও পঞ্চায়ত সীমাহীন দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে আঁচনিৰ নামত আবণ্ডিত ধনৰ বিপৰীতে নাম মাত্ৰ কাম কৰিয়ে পঞ্চায়তটোৰ এচামে চলাইছে এতিয়া অপাত লুণ্ঠন ৰাজ ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদটো বৃহৎ কেলেংকাৰী সংঘটিত হৈছে পৰিষদত সংঘটিত হৈছে কেইবা কোটি টকাৰ কেলেংকাৰী 2019-20 বিত্তীয় বৰ্ষত সংঘটিত হৈছে এই কেলেংকাৰী পৰিষদৰ চি ই চি কুমুদ কছাৰীৰ আমোলত সংঘটিত হৈছে এই কেলেংকাৰী সেই সময়ত পৰিষদৰ প্ৰধান সচিব পদত আছিল অধৰ ভূঞা পৰিষদৰ সানমিহলি হেডত সংঘটিত হয় এই দুৰ্নীতি আৰু এই হেডত ব্যয় কৰা হয় 11,72,00,000 টকা 2020-21 বৰ্ষৰ বাজেট বৰ্ধিতভাৱে ব্যয় কৰা হৈছিল এই বৃহৎ ধন প্ৰায় 3,40,00,000 টকা ব্যয় কৰা হৈছিল ঠেঙাল মিউজিয়ামৰ অতিৰিক্ত কামতো সামগ্ৰী আৰু আন্তঃগাঁথনি উন্নয়নৰ নামত চেকযোগে টেক্সেভি আৰু এটা প্ৰতিষ্ঠানক প্ৰদান কৰা হৈছিল এই বৃহৎ পৰিমাণৰ ধনখিনি প্ৰতিষ্ঠানটোত 37,22,00,000 আৰু 22,000 টকাৰ দুখন চেক প্ৰদান কৰা হৈছিল এইসমূহ কাম আবণ্টন দিয়াৰ ক্ষেত্ৰত নিবিতা কটেশ্যন আদিৰো আহ্বান কৰা নাছিল মিউজিয়ামৰ কামত নিৰ্মাণ সমিতিৰ জৰিয়তে ব্যয় কৰা 3,77,62,952 টকাৰ কোনো ধৰণৰ ব্যয় ৰচিদ বিল আজি যাৱতীয় তথ্য নাছিল ৰাজ্যত পুনৰ বাল্য বিবাহৰ ঘটনা সংঘটিত হৈছে তেজপুৰত পলুৱাই অনা যুৱতীয়ে কৰিছে আত্মহত্যা 16 বছৰীয়া যুৱকে পলুৱাই আনিছিল 20 বছৰীয়া যুৱতীক পৰিয়ালে পুত্ৰ বোৱাৰীক চমজাই দিলে আৰক্ষীক আৰক্ষীৰ তত্বাৱধানতে যুৱতীয়ে আত্মহনৰ পথ বাছি লয় নগাঁও জিলাৰ আমবাগান লাইলাগুৰিৰ 20 বছৰীয়া এগৰাকী যুৱতীক প্ৰেমসূত্ৰে পলুৱাই আনে তেজপুৰ 5 মাইল নিবাসী এজন 16 বছৰীয়া যুৱকে যিহেতু যুৱকজন বয়স কম তেনেস্থলত যুৱকৰ পৰিয়ালে নিশা স্থানীয় মহাভৈৰৱ আৰক্ষীক পুত্ৰসহ বোৱাৰীক চমজাই দিয়ে
আৰক্ষী দুৰে স্বাস্থ্য পৰীক্ষা কৰোৱাৰ অন্তত যুৱকজনক ঘৰলৈ যোৱাৰ অনুমতি প্ৰদান কৰাৰ বিপৰীতে যুৱতী গৰাকীক আৰক্ষী তত্ত্বাৱধানতে ৰখাৰ চেষ্টা কৰে কিয়নো আৰক্ষী যুৱতী গৰাকীৰ পৰিয়ালৰ যোগাযোগ কৰাত ইদৰ পিছদিনা অৰ্থাৎ আজিলৈ কোনো উল্লেখ কৰা নাছিল মহাভৈৰৱ আৰক্ষী চকীত মহিলা ৰখাৰ ব্যৱস্থা নথকাত আৰক্ষী নিশাই সমীপৰ সখী নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটোতে ৰখাৰ ব্যৱস্থা কৰে আৰু তাতে যুৱতী গৰাকীয়ে সখী কেন্দ্ৰতে সুযোগ পাই শিৱজৰি লৈ আত্মহত্যা কৰে লামডিঙত জুৱাৰ বিৰুদ্ধে আৰক্ষী অভিযান পৃথক স্থানত অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে 16টা জুৱাৰী লামডিং ক্ৰসিং গেটত বজাৰৰ পৰা 4টা 9টিৰ পৰা 12টা জুৱাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কলিয়াবৰত বজ্ৰপাতত এজনৰ মৃত্যু হৈছে কলিয়াবৰৰ বামুনি ভাতাবাৰীত সংঘটিত হৈছে ঘটনা বজ্ৰপাতত নিহত লোকজন হৈছে ভাতাবাৰীৰ নূৰ মহম্মদ আলী নলবাৰী ৰেল গেটৰ সমীপৰ পুখুৰীত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে মেৰাপানীত মারপিটৰ ঘটনা দাদুল আলী নামৰ যুৱকজনক মারপিট কৰে তিনিজন যুৱকে মুমূৰ্ষ অৱস্থাত দাদুলক চিকিৎসালয়ত ভৰ্তি কৰে চিআৰপিএফৰ দলে নতুনকৈ নিৰ্মাণ কৰা হ'ব দিল্লীৰ পেটেল মার্গত থকা অসম ভৱন মে মাহৰ ভিতৰত আৰম্ভ হ'ব পুনৰ নিৰ্মাণৰ কাম দিল্লীত নিৰ্মাণ হ'ব তৃতীয়টো অসম ভৱন দ্বাৰকাত তৃতীয়টো অসম ভৱনৰ আধাৰশিলা স্থাপন তৃতীয়টো অসম ভৱনত থাকিব 18টা কোঠা নতুন অসম ভৱনত নিৰ্মাণ হ'ব ছাত্ৰাবাস দিল্লীত চিকিৎসাৰ বাবে যোৱা অসমবাসীৰ বাবে নিৰ্মাণ কৰা হ'ব অসম ভৱনটো নিৰ্মাণ কৰা হ'ব কার্বি ভৱন আৰু দিবাসা ভৱন বিটিআৰ চৰকাৰী শিক্ষানুষ্ঠান নথকা অঞ্চলত নিৰ্মাণ হ'ব চৰকাৰী শিক্ষানুষ্ঠান অতি শীঘ্ৰে পাদেশীকৰণ কৰা হ'ব বিটিআৰ মহাবিদ্যালয় দতমা ইউএন ব্ৰহ্ম মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তী অনুষ্ঠানত অংশ লৈ এই ঘোষণা শিক্ষামন্ত্ৰী ডক্টৰ হৰবস্তে কৰে ইফালে দতমা ইউএন মহাবিদ্যালয়ৰ গ্ৰন্থাগাৰ নিৰ্মাণৰ বাবে 1 কোটি টকাৰ আৰ্থিক সাহায্য ঘোষণা কৰে অনুষ্ঠানত ৰাজ্যৰ হস্ততাঁত বস্ত্ৰ আৰু বড়োলেণ্ড কল্যাণ বিভাগৰ কেবিনেট মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মৰো অংশ বহু মহাবিদ্যালয়ত এতিয়াও স্থায়ী অধ্যক্ষ নাই ভাৰপ্ৰাপ্ত অধ্যক্ষই মহাবিদ্যালয়সমূহ চলাই দিবলগীয়া হৈছে বুলি কৰে মন্তব্য শিক্ষামন্ত্ৰী ডক্টৰ অনুজ তেগু উক্ত সমস্যাবোৰ অৱগত কৰাৰ লগতে শীঘ্ৰে সমাধান হ'ব বুলি আশা প্ৰকাশ কৰে মন্ত্ৰী ইউ জি ব্ৰহ্মই অনুষ্ঠানত বিটিআৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱেও উপস্থিত থাকে উচ্চেদক সংস্থাপন নকৰাক লৈ ৰাজ্য চৰকাৰক অকৰ্থনা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লামডিং সংৰক্ষিত বনাঞ্চলত উচ্চেদৰ 6 মাহ অতিক্ৰম কৰাৰ পাছতো বৰ্তমানলৈকে চৰকাৰে সংস্থাপন দিয়া নাই 380টা পৰিয়ালক তিৰপালেৰে নিৰ্মিত অস্থায়ী আশ্ৰয় শিবিৰত কিমান দিনলৈকে উচ্চেদকসকলক গৰু মহৰ দৰে ৰাখিব বুলি প্ৰশ্ন কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই দবকাৰ চাংমাজী আশ্ৰয় শিবিৰত অৰ্ধশতাধিক কণ কণ শিশু আক্ৰান্ত হৈছে এতিয়া বেমাৰত এই বাতৰি সংবাদ মাধ্যমত সম্প্ৰচাৰৰ পাছতে বৃহস্পতিবাৰে দবকাৰ চাংমাজী আশ্ৰয় শিবিৰত উপস্থিত হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এটা প্ৰতিনিধি দল জ্যেষ্ঠ অধিবক্তা ভাস্কৰ দেৱকোঁৱৰৰ নেতৃত্বত শিবিৰ পৰিদৰ্শন কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছিল ন্যায়ালয়ে উচ্চ ন্যায়ালয়ৰ দমকৰ পিছতে লামডিঙৰ উচ্চেদিত পৰিয়ালৰ কাষত হোজাই মহকুমাধিপতি আৰু আৰক্ষী অধীক্ষক শনিবাৰে বিয়লি ধুমুহাই দবকাৰ বিভিন্ন অঞ্চলৰ লগতে চাংমাজী আশ্ৰয় শিবিৰো তছনছ কৰে নিশাই উপস্থিত হয় হোজাইৰ মহকুমাধিপতি আৰু আৰক্ষী অধীক্ষক শিলহাকুৰ উচ্ছেদক লৈ সুৰ সলনি হৈছে মন্ত্ৰী অশোক সিংহালৰ দুমাহ সম্পূৰ্ণ হোৱাৰ সময়তো দখলকৃত শিলহাকুৰ ভূমি মুক্ত কৰাৰ বাবে নাই কোনো ধৰণৰ পদক্ষেপ উচ্ছেদ কাৰ্য উপায়ুক্ত আৰু ৰাজহ বিভাগৰ বিষয় বুলি উল্লেখ কৰে মন্ত্ৰী সিংহালে মন্ত্ৰী যোগেন মোহনৰ পাছত মন্ত্ৰী সঞ্জয় কিষাণ ৰাজ্য চৰকাৰৰ বৰ্ষপতিৰ খতিয়ান দাখিল মন্ত্ৰী সঞ্জয় কিষাণৰ 10 মেত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সম্পূৰ্ণ কৰিব 2টা বছৰ মন্ত্ৰী সঞ্জয় কিষাণৰ খতিয়ানত আছে শিক্ষা স্বাস্থ্যৰ ক্ষেত্ৰত আমূল পৰিৱৰ্তন চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি সামাজিক উন্নয়নৰ গুৰুত্ব প্ৰদান কৰিছে ৰাজ্য চৰকাৰে ইমানেই নহয় পূৰ্বৰ চৰকাৰৰ দিনত উন্নয়নৰ নামত মাথোন স্থাপনে হৈছিল আদৰশিলা বুলিও মন্তব্য কৰে কংগ্ৰেছৰ দিনত কোনো দিনে সম্পূৰ্ণ হোৱা নাছিল প্ৰকল্প মুখ্যমন্ত্ৰী শৰ্মাৰ চৰকাৰৰ দিনত পিছে সেয়া পৃথক বুলি উল্লেখ কৰে মন্ত্ৰী সঞ্জয় কিষাণে অৱশ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুবছৰীয়া কাম কাজ তথা কৰ্মদক্ষতাক লৈ 10 ভিতৰত 10 নম্বৰ মন্ত্ৰী সঞ্জয় কিষাণৰ চৰকাৰৰ দ্বিতীয় বৰ্ষপতিৰ প্ৰাক্ষণত নিজৰ লগতে মুখ্যমন্ত্ৰীক লৈ মন্তব্য কৰে শ্ৰম বিভাগৰ মন্ত্ৰী সঞ্জয় কিষাণে হকী বিভাগৰ গাফিলতিত অতিষ্ঠ ৰাজ্যবাসী নগাঁৱৰ চামগুৰি আৰু পুৰণি গুদামৰ অধিকাংশ অঞ্চলত দুদিন ধৰি ব্যাহত হৈ আছে বিদ্যুৎ সংযোগ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ থকাৰ ফলত খোৱা পানীৰো ব্যাপক নাটনিৰ সৃষ্টি হৈছে নিউজ 18ৰ বাতৰি প্ৰভাৱ নিউজ 18ৰ বাতৰিৰ পিছতে গা লৰিছে চামগুৰি শক্তি বিভাগৰ সক্ষম হৈছে চামগুৰি পুৰণি গুদামৰ বিদ্যুৎ সেৱা 48 ঘণ্টা ধৰি বিদ্যুৎ সেৱা বিকল হৈ আছিল অঞ্চলটোত নিউজ 18ে পুৱাৰে পৰা সম্প্ৰচাৰিত কৰিছিল বাতৰি এতিয়াৰ পৰা মালিগাঁও ৰেলৱে ষ্টেডিয়ামত নহ'ব পাণ্ডু কেন্দ্ৰীয় বিহু সন্মিলনীৰ অনুষ্ঠান ষ্টেডিয়ামখনত ব্যক্তিগত খণ্ডক হস্তান্তৰ কৰাৰ সিদ্ধান্ত লৈছে ৰেল বিভাগে এই কথা বিহুৰ আয়োজক কমিটিক অৱগত কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে 115খন ষ্টেডিয়াম ব্যক্তিগত খণ্ডক লিজত দিয়াৰ ব্যৱস্থা কৰিছে কেন্দ্ৰীয় ৰেল মন্ত্ৰণালয়ে এইসমূহৰ ভিতৰত অন্যতম মালিগাঁও ৰেলৱে ষ্টেডিয়ামো ইতিমধ্যে গঠন কৰা হৈছে ৰেলৱে লেণ্ড ডেভেলপমেণ্ট অথৰিটি চমুকৈ RLDA
স্টেডিয়াম তথা খেলপথাৰ সমূহ গঢ়ি তোলা হ'ব বৰ্তমানৰ তুলনাত আধুনিক ৰূপত খেল ধেমালিৰ লগতে প্ৰশিক্ষণ তথা খেলুৱৈ থকা মেলাৰ সুবিধা থাকিব ৰেল বিভাগৰ এই সিদ্ধান্তৰ বিৰোধিতা এনএফ ৰেলৱে মজদুৰ ইউনিয়নৰ ইউনিয়নৰ সভাপতি দিলীপ চক্ৰৱৰ্তীয়ে কেৱল ৰেলৰ স্টেডিয়াম ব্যক্তিগতকৰণে নহয় ৰেল বিভাগৰ অধিক সম্পত্তি ব্যক্তিগতকৰণৰ কোচ তোৱাজু কৰা বুলি অভিযোগ কৰিছে যোহাটৰ সিএছআইআই উত্তেজনা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিক লৈ প্ৰতিবাদ কৰিছে বহিৰাজ্যৰ একাংশ প্ৰাৰ্থীয়ে বাছনি পৰীক্ষাত বহাক ৰৈ প্ৰতিবাদ কৰিছে এনআইএছটিৰ মূল গেট বন্ধ কৰি এজেৱাইচিপিৰ কৰিছে প্ৰতিবাদ তিনিচুকীয়া পেঙেৰীৰ ইনথেমত এটা নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ কৰা হৈছে ইনথেম গাঁৱৰ এজন প্ৰকৃতিপ্ৰেমী যুৱক ডুমাইডুং টুয়াঙে নিজৰ হাতেৰে তৈয়াৰ কৰা পিঞ্জৰাত নাহৰ ফুটুকিটো পিঞ্জৰাবদ্ধ হৈছে হোজাইৰ কুমাৰকটা চন্দনপুৰ গাঁৱৰ বনৰীয়া হাতীৰ তাণ্ডৱ দুটা হাতীয়ে গাঁওখনৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে লগতে বিনষ্ট কৰে ভঁৰালৰ স্থান বাক্সাৰ নিকাশে গোৰ্খা দামাই সমাজৰ কেন্দ্ৰীয় প্ৰতিনিধি সভা ইন্দ্ৰনাল বালিকা হাইস্কুলত অনুষ্ঠিত সভাত সংগঠনটোৰ সাংগঠনিক দিশৰ ওপৰত আলোচনা কৰাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্তও লয় জামুগুৰিহেতৰ ঢৌভঙাৰ তৰাজনৰ নদিনীয়া কাৰ্যসূচী শিৱপুৰাণ মহাযজ্ঞৰ শুভাৰম্ভ কৰা হৈছে প্ৰথম দিনা গুৰুজী দেৱনাৰ অধিকাৰীয়ে ধৰ্ম ধজ্জা উত্তোলন কৰে মাৰ্ঘেৰিটাৰ বৌদ্ধবিহাৰ প্ৰাংগণত প্ৰথমবাৰৰ বাবে ভেনিলা অৰ্কিড খেতিৰ সম্পৰ্কে এখনি কৰ্মশালা আয়োজন কৰা হয় বৌদ্ধবিহাৰ আৰু তিনিচুকীয়াৰ আৰ বি এম ছচাইটিৰ সৌজনত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয় এই কৰ্মশালা গহপুৰৰ মাধৱপুৰৰ দূষিত পানী সেৱন ৰাইজৰ নদীত নাট খান্দি বছৰ বছৰ ধৰি সেৱন কৰিছে পানী নাই কোনো কুঁৱা দমকল আদি ঢুকি পোৱা নাই চৰকাৰৰ আঁচনি ৰঙীয়াৰ আদৰ্শ অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণৰ নামত ভেকু ভাওনা যোৱা ডেৰটা বছৰে সম্পূৰ্ণ কৰিব পৰা নাই ৰঙীয়া সমষ্টিৰ দহটাকৈ আদৰ্শ অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণৰ কাম দুটা বছৰে সম্পূৰ্ণ নহ'ল গোদুইল আঁচনিৰ পথ 1,84,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল ওদালগুৰিৰ ঝাৰগাঁও পোনামৰা চকৰ পৰা বান্দেৰী চকলৈ যোৱা 2,300 মিটাৰ দৈৰ্ঘ্যৰ পথছোৱা বুঢ়াকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা আৰু শিল্পপান চন্দ্ৰফুকনৰ স্মৃতিত বিজড়িত কলিয়াবৰৰ কুঠৰীত তিনিদিনীয়াকৈ ৰঙালী বিহু উদযাপন কৰিছে কুঠৰী জাতীয় উৎসৱ উদযাপন কমিটিয়ে মঞ্চত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ কেইবাটাও বিহু দলে প্ৰদৰ্শন কৰিছে বিহু নাচ মৰাণৰ পুৰণি বলাইত সোণোৱাল কছাৰীসকলৰ বিহু উৰুৱা পৰ্ব গাঁৱৰ মূৰৰ পথৰ কাষত হুঁচৰি বাৰী বিহুটিক বিদায় দিছে বছৰটোৰ বাবে ৰাজ্যত অব্যাহত আছে এতিয়া ৰঙালী বিহু উৎসাহ উদ্দীপনা জাগিয়াল পেটবহা অঞ্চলৰ 12খন গাঁৱৰ ৰাইজে একত্ৰিত হৈ কেন্দ্ৰীয়ভাৱে বিহু পালনৰ আয়োজন কৰিছে অহা 10 আৰু 11 মে'ত দুদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠানৰ বাবে লাই খুঁটা স্থাপন কৰিছে কোকৰাঝাৰত বেষ্টা উৎসৱ উদযাপন কৰা হৈছে সদৌ কোচ ৰাজবংশী ছাত্ৰ সংস্থাৰ পশ্চিম কোকৰাঝাৰ ডিংভঙা আঞ্চলিকৰ উদ্যোগত এই বেষ্টা উৎসৱ উদযাপন কৰা হৈছে উৎসৱ উপলক্ষে ওলোৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা পুনৰ বিহু মঞ্চত একেলগে জুবিন জুবলি বেলতলাৰ বিহু মঞ্চত জুবিন আৰু জুবলিৰ গীতৰ শৰাই বহু বিৰতি অন্তত একেলগে একেখন মঞ্চতে জুবিন জুবলিয়ে পৰিৱেশন কৰিলে গীত জুবিন জুবলিক পুনৰ একেখন মঞ্চতে পাই উৎফুল্লিত হৈ পৰিছে বিহু বলীয়া ৰাইজ গিয়ানাত ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰ শনিবাৰে গিয়ানাৰ প্ৰধানমন্ত্ৰী মাৰ্ক ফিলিপক সাক্ষাৎ কৰে বিদেশ মন্ত্ৰীগৰাকীয়ে জুবিন গাৰ্গৰ এখন আনন্দ আশ্ৰম খুলিম আনন্দ তাত অকল আনন্দ তাত মই থাকিম মেইন বাবা জুবলি থাকিব আনন্দময়ী জুবলি ক'ত মোক মাতি দিলে মই খুলি দিম কাইলৈ জ্ঞানৰ ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰ শনিবাৰে জ্ঞানৰ প্ৰধানমন্ত্ৰী মাৰ্ক ফিলিপক সাক্ষাৎ কৰে বিদেশ মন্ত্ৰীগৰাকীয়ে দুয়োগৰাকী নেতাৰ বৈঠকত শক্তি দুৰ্যোগ আৰু ব্যৱস্থাপনা সন্দৰ্ভত আলোচনা কৰা হয় অৰুণাচল প্ৰদেশৰ সীমান্তৱৰ্তী 300 গাঁৱত অচিৰে আৰম্ভ হ'ব 4G ইণ্টাৰনেট সেৱা শনিবাৰে কেন্দ্ৰীয় চৰকাৰে 254টা মোবাইল টাৱাৰ উদ্বোধন কৰা হয় অৰুণাচল সীমান্তৱৰ্তী গাঁওসমূহত মহাৰাষ্ট্ৰৰ পুণেত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ট্ৰাক আৰু প্ৰাইভেট বাছৰ মাজত সংঘটিত হৈছে মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত 4জন লোকৰ ঠিকাতে মৃত্যু হোৱাৰ লগতে আহত হৈছে 22জন লোক ভাৰতীয় চাইক্লিং ফেডাৰেশ্যনৰ সভাপতি হিচাপে নিৰ্বাচিত পংকজ সিং প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ পুত্ৰ চাইক্লিং ফেডাৰেশ্যনৰ যুটীয়া সম্পাদকৰ পদত নিৰ্বাচিত হৈছে অসমৰ তপন দাস চৰকাৰী বাসগৃহ খালী কৰিলে ৰাহুল গান্ধীয়ে সাংসদ পদ খাৰিজ আৰু চুৰাট আদালতে মানহানিৰ গোচৰত দোষী সাব্যস্ত কৰাৰ পিছতে দিল্লীস্থিত চৰকাৰী বাসভৱন খালী কৰিলে নেতাগৰাকীয়ে চৰকাৰী বিষয়াৰ হাতত ঘৰৰ চাবি অৰ্পণ কৰে বিদায় ল'লে মাদ্ৰিদৰ এখন ৰেষ্টুৰেণ্টত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে ৰেষ্টুৰেণ্টখনত এটা
ফ্লেমে খাদ্য পৰিবেশন কৰাৰ সময়তে হঠাৎ লাগিছে জুই আৰু এই অগ্নিকাণ্ডত দুজন লোক অকৃতগ্ধ হৈ নিহত হৈছে আৰু আহত হৈছে 10 জন সুদানৰ ৰাজধানী চহৰ খাৰ্টুমত অব্যাহত আছে সেনা অৰ্ধসামৰিক বাহিনীৰ যুদ্ধ শনিবাৰে দুই পক্ষৰ এই যুদ্ধ এটা বেংকৰ কাৰ্যালয় জ্বলি ভস্মীভূত হয় খাৰ্টুমৰ আল জাজিৰা সুদানী জৰ্জিনিয়া বেংকৰ এটা শাখা কাৰ্যালয়ত লাগিছে জুই পৰ্তুগালৰ লিছবনত উপস্থিত ব্ৰাজিলৰ ৰাষ্ট্ৰপতি লুইছ ইনাসিও লুলা দা সিলভা লিছবনৰ বেলেমৰ ৰাষ্ট্ৰপতি ভৱনত ব্ৰাজিলৰ ৰাষ্ট্ৰপতি কুস্প আদৰণি জনাই দেশখনৰ ৰাষ্ট্ৰপতিয়ে যুদ্ধৰ বাবে সুদানত দেখিবলৈ পোৱা গৈছে খাদ্য আৰু খোৱা পানীৰ নাটনি সেনা আৰু আৰ এছ এফৰ মাজত যুদ্ধ চলি থকাৰ সময়তে খাৰ্টুমবাসীয়ে কণ্টেইনাৰত সংৰক্ষণ কৰিবলগীয়া হৈছে এতিয়া খোৱা পানী সুদানৰ যুদ্ধস্থলীত আবদ্ধ হৈ থকা একাংশ স্থানীয় লোক আৰু অন্যান্য দেশৰ নাগৰিকক সুকলমে উদ্ধাৰ কৰা হৈছে লোহিত সাগৰেৰে জাহাজৰ জেদ্দালৈ অনা হয় উদ্ধাৰ হোৱা নাগৰিকসকলক উদ্ধাৰ হোৱা চৌদি নাগৰিক আৰু অন্যান্য নাগৰিকক আদৰণি জনাই উপ বিদেশ মন্ত্ৰী ৱালিদ আল খুৰজাইজীয়ে ন্যায়িক সংস্কাৰৰ বিৰুদ্ধে 16 সপ্তাহৰ বাবে ইজৰাইলত উত্তাল প্ৰতিবাদ তেল আভিভাৱ একেৰাহে 16 সপ্তাহৰ বাবে দেশখনৰ ৰাষ্ট্ৰপতি বেঞ্জামিন নেতানিয়াহুৰ ন্যায় ব্যৱস্থাৰ বিৰুদ্ধে সাব্যস্ত কৰা হৈছে প্ৰতিবাদ যুদ্ধৰ বাবে খাৰ্টুম চহৰ এৰি জেদ্দালৈ ৰাওনা হৈছে দেশখনৰ সাধাৰণ নাগৰিকসকল দেশখনৰ নাগৰিকসকলক নিৰাপত্তাৰক্ষীৰে বিশেষ বাহনেৰে সুৰক্ষা দি পৰ্ট চুদানলৈ অনা হয় আৰু চুদানৰ পৰা চৌদি আৰৱৰ নৌসেনা বাহিনীয়ে বিশেষ জাহাজেৰে নাগৰিকসকলক সুকলমে জেদ্দালৈ অনাৰ ব্যৱস্থা কৰে মধ্য মালিৰ জেহাদীৰ আক্ৰমণ মধ্য মালিৰ মপ্তি অঞ্চলৰ চেভাৰে বিমানবন্দৰ অঞ্চলত সন্দেহযুক্ত জেহাদীয়ে এখন গাড়ীত বোমা বিস্ফোৰণ কৰে আৰু এই বিস্ফোৰণত 10 জন সাধাৰণ নাগৰিকৰ মৃত্যু হোৱাৰ লগতে 61 জন আহত হৈছে ৰমজানৰ শেষ দিনটো উপলক্ষে ইণ্ডোনেছিয়ানসকলে বিশাল কাঠৰ কামান নিক্ষেপ কৰে ইণ্ডোনেছিয়াৰ পশ্চিম কালিংস্থান প্ৰদেশৰ মুছলমানসকলে কাপুৱাছ নদীৰ পাৰত বিশাল কাঠৰ কামান নিক্ষেপ কৰি কাৰ্বাইট কামান উৎসৱ অনুষ্ঠিত কৰি ৰমজানৰ অন্ত পেলায় জাপানত পুনৰ অনুষ্ঠিত হৈছে কান্দি থকা বেবী চুমো প্ৰতিযোগিতা বিগত 4 বছৰে কভিড মহামাৰীৰ বাবে বন্ধ হৈ আছিল এই প্ৰতিযোগিতাখন টকিঅ'ৰ চানচেজি মন্দিৰত অনুষ্ঠিত হোৱা এই অনুষ্ঠানত আটাইতকৈ বেছি জোৰেৰে কান্দি থকা কেঁচুৱাটো সেই যুঁজৰ বিজয়ী ঘোষণা কৰা হয় আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ